ডিব্ৰুগড় লাহোৱালৰ এটি উদিত সুৰুজ উদয় গোৱালা। জীৱনে পৰীক্ষা নিৰীক্ষা চলাই চলাই জুয়ে পোৰা হুনহেন কৰি তোলা উদয় গোৱালা। পুৱা এঘণ্টা নিশা এঘণ্টা পঢ়ি আৰু দিনৰ সময়খিনি কাম কৰি মেট্ৰিক পৰীক্ষাৰ বাবে সাজু হৈছে এইজন কিশোৰ উদয়। হয়, উদয় গোৱালাই এইবাৰ মেট্ৰিক পৰীক্ষা দিব। পঢ়া শুনাত ছাত্ৰজন যথেষ্ট আগ্ৰহী, কিন্তু বিগত কিছু বছৰৰ পৰা তেওঁৰ পিতৃ কিছু অসুস্থতাৰ বাবে এতিয়া নিজৰ খৰচ নিজেই উলিয়াই কৰি গৈছে অধ্যয়ন উদয়ে। শেহতীয়াকৈ হাতত ঝাৰু ডাষ্টবিন লৈ কৰি গৈছে চাফাই অভিযান আৰু তাৰ বাবদ নিজেই নিজৰ শিক্ষাৰ খৰচ উলিয়াই ল'বলৈ সক্ষম হৈছে এইজন কিশোৰ উদয়ে। মদাৰখাট গৰিয়সী জাতীয় বিদ্যালয়ৰ ছাত্ৰ উদয়ে অহা 16 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া মেট্ৰিক পৰীক্ষাত বহিব। জীৱনৰ পৰীক্ষাৰ তুলনাত তেনেই তুচ্ছ মেট্ৰিক পৰীক্ষাত জয়ৰ আশাৰে উদয় বহিব মেট্ৰিক পৰীক্ষাত। তোমাৰ নামটো কি? মোৰ নাম উদয় গোৱালা। উদয় গোৱালা ক'ত থাকা? ডিব্ৰুগড়। ডিব্ৰুগড় লাহোৱাল। লাহোৱাল। এতিয়া তুমি বৰ্তমান এতিয়া কি কৰি আছা? মানে কাম বন বৰ্তমান পঢ়ি আছা? মই পঢ়িও আছোঁ, কামো কৰি আছোঁ। এতিয়া স্কুল বন্ধ দিয়াৰ কাৰণে কাম আহিছে। ইয়ালৈ কামত আহিছা? মানে স্কুল বন্ধ দিলে তুমি কাম কৰাই থাকা? কামো কৰোঁ, তাৰপৰা কাম কৰিব পৰা নিদিয়ে, বাট তথাপিও নিজৰ খৰচা দিব কাৰণে কাম কৰোঁ। মানে নিজৰ মানে খৰচাটো তুমি নিজে উলিয়াই লোৱা কামটো? তুমি পঢ়া স্কুলখনৰ নাম? মই পঢ়া স্কুলখনৰ নাম হ'ল মদাৰখাট গৰিয়সী জাতীয় বিদ্যালয়। কোন শ্ৰেণীত পঢ়ি আছা? ক্লাছ টেন। ক্লাছ টেনত? মানে এনেকৈ তুমি মানে টকা পইচা ইনকম কৰি ঘৰটো দিয়ে নেকি? পঢ়া নিজৰ খৰচাখিনি নিজে উলিয়া, ঘৰৰ পৰা নোলোৱা? ঘৰৰ পৰা লওঁ, বাট এতিয়া মানে পাপাৰ অলপ এনেকৈ মানে অলপ পইচা অলপ চলি আছে, স্ল' চলি আছে, সেইটো কাৰণে অলপ তোমাক ইয়াত এই ষ্টেডিয়ামত মাতিছিলে নে নিজে আহিলা? মই নিজে আহিছোঁ। মই ক'লোঁ, আমাৰ গাঁৱৰ মানুহ আহিছিলে কাম কৰিবৰ কাৰণে, মই নিজে ক'লোঁ যাম এই কাম হ'বনে কাম মানে মান ল'বনি বুলি ক'লোঁ। তাৰপৰা সি ক'লে মোক মান ল'ব বুলি ক'লে, তাৰপৰা মই ইয়াত কাম কৰিলোঁ। ইয়াত কাম কৰি আছা ষ্টেডিয়ামত? আগুৱাই যাওক উদয় গোৱালা, জিলিকি উঠক এটি উদিত সূৰ্য হৈ। দশম শ্ৰেণীতে পৰিপক্ক হৈ উঠা উদয়ে মেট্ৰিকতো উজলি উঠক জুয়ে পোৰা হুন হয়। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।